Veggie bites with Barnali. আজি বনাম অতি সুস্বাদু, lip smacking, utterly butterly, delicious, famous street food Pav Bhaji. তাৰ বাবে প্ৰথমে কেৰাহীখন গৰম কৰিলোঁ। অলপমান তেল দি ল'লোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে সৰু চামুচেৰে 2 চামুচ জিৰা দিলোঁ। ইতিমধ্যে কাটি থোৱা আলু, গাজৰ, বিট, বিলাহী আৰু সেউজীয়া মটৰখিনিও ঢালি দিলোঁ। অৱশ্যে আপোনাৰ ৰুচি অনুযায়ী ফুলকবি, বন্ধাকবি, ৰঙালাও দিব পাৰে। সোৱাদ অনুযায়ী নিমখ, হালধি, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ দিলোঁ। বিট দিলে ৰংটো খুব সুন্দৰ হয়। পৰাপক্ষত মই আৰ্টিফিচিয়েল ফুড কালাৰ ব্যৱহাৰ কৰিবলৈ নিবিচাৰোঁ। অলপ পানী ঢালি হিটটো বঢ়াই দি সিজিবলৈ দিলোঁ। আপোনালোকে পাচলিখিনি প্ৰেছাৰ কুকাৰটো সিজাব পাৰে। 2টা হুইচেল মাৰি দিলেই হৈ গ'ল। সিজাই লোৱা পাচলিখিনি পটেটো মেছাৰ দি আৰু অলপ ভাঙি ল'লোঁ। এইবাৰ আকৌ কেৰাহী গৰম কৰি অলপমান ৰিফাইন তেল দিলোঁ, যাতে বাটাৰখিনি বেছি জ্বলি কলা হৈ নাযায়। বাটাৰখিনি মিহিকৈ কটা কেপচিকামখিনি প্ৰথমে দি ল'লোঁ। তাৰপিছত মিহিকৈ কটা পিঁয়াজ, আদা নহৰুৰ পেষ্ট, পাও ভাজি মছলা, নিমখ, ৰঙা জলকীয়াৰ গুড়ি আৰু কটা ধনিয়া দি কিছু সময় ফ্ৰাই কৰিলোঁ। লগতে অলপমান কষ্টুৰি মেথিও দিলোঁ। সিজোৱা পাচলিৰ মিশ্ৰণখিনি কেৰাহীত ঢালি ভালদৰে ভাজি ল'লোঁ। পটেটো মেছাৰ দি মিশ্ৰণখিনি আৰু অলপ ভালদৰে ভাঙি ল'লোঁ। অলপ টেষ্ট কৰি চাওঁ। মছলা আৰু নিমখৰ আন্দাজ টেষ্ট নকৰিলে কেনেকৈ জানিম? অকণমান পানী ঢালি দিলোঁ মিশ্ৰণখিনি ছেট হ'বলৈ। নেমু ৰস দিবলৈ কিন্তু পাহৰিলে নহ'ব। আপোনাৰ প্ৰিয় পাও ভাজি এনেকুৱা এটাই ডিছ যাক কম জুইত যিমান সময় ভাজিব সিমানেই সোৱাদ হ'ব। শেষত আৰু অলপ বাটাৰ আৰু অলপ কটা ধনিয়া। এইবাৰ পাওখিনি বাটাৰ টোষ্ট কৰি লওঁ। বজাৰৰ ষ্ট্ৰীট ষ্টাইলৰ যদি পাও ভাজি খাব খোজে তেনেহ'লে পাওখিনি পাও ভাজিৰ সৈতে অকণমান বাটাৰত ভাজি লওক, লগত অকণমান ধনিয়া দি। এয়া মোৰ প্ৰিয় পাও ভাজি ৰেডি। নেক্সট এপিছডত আন এক টেষ্টি ৰেচিপি লৈ আহি আছোঁ। তেতিয়ালৈকে লাইক কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক মোৰ চেনেল।